মাননীয় অধ্যক্ষ মহোদয়, প্ৰাইমাৰী আৰু আপাৰ প্ৰাইমাৰী বিদ্যালয়সমূহত পদ খালীৰ সংখ্যা 13,236টা কৈছে। মন্ত্ৰী মহোদয়ে কৈছে যে 4,500 পদৰ ভেৰিফিকেশ্যন চলি আছে। এইখিনি হৈ গ'লেও এতিয়াও 900ৰো অধিক শিক্ষকৰ পদ খালী থাকিব প্ৰাইমাৰী আৰু আপাৰ প্ৰাইমাৰীত। আৰু বিদ্যালয় এটাত মোৰ নিজৰ ব্লকত কলগাছিয়াত 34 প্ৰাইমাৰী আৰু এখন আপাৰ প্ৰাইমাৰীও আছে লগত, ছিংগল টিচাৰ স্কুল। মন্দিয়া ব্লকত more than 50-60 প্ৰাইমাৰী স্কুল, আপাৰ প্ৰাইমাৰী আছে য'ত ছিংগল টিচাৰ স্কুল। ঠিক মোৰ বৰপাটাৰ পৰা ধুবুৰীলৈকে একে অৱস্থা হ'ব, এই চৰ চাপৰি বা আপোনাৰ গ্ৰাম অঞ্চলবিলাকত এই অৱস্থা। তো এটা প্ৰাইমাৰী স্কুলত এজন শিক্ষক যেতিয়া থাকে, এই গোটেইখিনি বিদ্যালয়ত কিন্তু কম, দুই এখন বিদ্যালয়তো 50-60জন ছাত্ৰ হ'ব, বেছিভাগ 80-90-100লৈকে ছাত্ৰ আছে ছিংগল টিচাৰ স্কুল। তো এজন শিক্ষকে 5টা ক্লাছ কেনেকৈ পঢ়াব? যাৰ কাৰণে আজি বিদ্যালয়ত মানুহে ছাত্ৰ নিদিয়ে। যেতিয়া ছাত্ৰ কম হৈ যায় তেতিয়া বন্ধ কৰিব লগা হয়, চৰকাৰক কয় ছাত্ৰ নাই বন্ধ কৰি দিলোঁ, লগৰ স্কুলৰ লগত মিলাই দিয়ে, বন্ধ কৰি দিয়ে, এই এটা অৱস্থা হৈছে। গতিকে শিক্ষকৰ পদ খালী হ'লে হয় লৈ আছে 4,500, আৰু যে 9,000 বাকী থাকিব, এইখিনি যদি এবছৰৰ কাৰণে অপেক্ষা কৰিব লগা হয় তেতিয়াহ'লে শিক্ষকবিহীন স্কুল চলিব আৰু সেই স্কুলত কোনো ছাত্ৰ নিদিয়ে। এই এটা সমস্যা হৈছে আৰু অসমত আৰু বাকী আছে। এইখিনি মন্ত্ৰী মহোদয়ৰ পৰা উত্তৰ বিচাৰিছোঁ। অধ্যক্ষ মহোদয়, 4,500 নিযুক্তি অতি শীঘ্ৰেই হ'ব আৰু ওপৰঞ্চি যিখিনি আমাৰ খালী পদ থাকিব সেই খালী পদৰ বিজ্ঞাপনো সোনকালে ওলাব। নিযুক্তিৰ প্ৰক্ৰিয়া এটা বছৰত দুটা নিযুক্তি, আৰু ইয়াত বৰ্তমান আমি এটা এনেকুৱা ছিষ্টেম গঢ়ি তুলিব বিচাৰিছোঁ যিটো ছিষ্টেমত এটা বছৰত যাতে বিশেষকৈ প্ৰাথমিক আৰু উচ্চ প্ৰাথমিক আৰু নিম্ন প্ৰাথমিক দুবাৰকৈ নিযুক্তি কৰিব পৰা যায়। কিমান পদ আগতে খালী আছে ইয়াৰ আমি ফিজিকেল তথ্য আগতে আনিব লগা হৈছিল। বৰ্তমান শিক্ষা হেতু হোৱাৰ কাৰণে মই প্ৰস্পেক্টিভলি আজিৰ তাৰিখত অহা 5 বছৰলৈ কিমান শিক্ষকৰ পদ শিক্ষা বিভাগত, বিদ্যালয় শিক্ষা বিভাগত খালী হ'ব সেইটো আমি এতিয়া আগতীয়াকৈ তাৰ তথ্য সংগ্ৰহ কৰিবৰ কাৰণে সক্ষম হৈছোঁ। মই ভাবোঁ এই 2026 বছৰটোৰ পৰা আমি প্ৰস্পেক্টিভ অৰ্থাৎ খালী হ'বলগীয়া, আগতে আমি শিক্ষক নিযুক্তি কৰোঁ খালী পদৰ বিপৰীতে, এতিয়া এটা প্ৰক্ৰিয়া আৰম্ভ হ'ব খালী হ'বলগীয়া পদৰ, অৰ্থাৎ অহা 6 মাহত যিখিনি পদ খালী হ'ব সেইখিনিৰো আমি আগতীয়া বিজ্ঞাপন দি, শিক্ষা বিভাগত আগতীয়াকৈ বিজ্ঞাপন দি আগতীয়াকৈ তাৰ আবেদন পত্ৰ সংগ্ৰহ কৰাৰ এটা ব্যৱস্থা আমি কৰিম বুলি ইতিমধ্যে ইয়াৰ পৰিকল্পনা সম্পূৰ্ণ হৈছে। দ্বিতীয় কথাটো হ'ল যে চৰ অঞ্চল বা অসমৰ দুৰ্গম অঞ্চল অকল বৰপেটাতেই নাই, এই কামৰূপ মেট্ৰ' জিলাতো দুৰ্গম অঞ্চল আছে। এই কামৰূপ